নমস্কার আপোনালোক সকলোকে পুনৰবাৰ চেনেলটোৰ নতুন ভিডিঅ'টাৰ মাজলৈ স্বাগতম জনাইছোঁ। সো বন্ধুসকল, এইবাৰ যিটো ভেটেনাৰি ফিল্ড এছিষ্টেণ্টৰ বাবে ৰিজাল্ট কেইদিনমান আগত ঘোষণা কৰিলে আপোনালোকে সকলোৱে নিশ্চয় গম পাইছে, আৰু তাৰ এতিয়া এডমিশ্যন প্ৰচেছ চলি আছে শিলচৰ ভেলীৰ যিটো বৰাক ভেলী আছে তাৰ বাবে, আৰু আমাৰ ব্ৰহ্মপুত্ৰ ভেলীৰ বাবে 5 দিন টাইম দিছে। 1 আগষ্টৰ পৰা 5 আগষ্টলৈকে এডমিশ্যনটো চলিব। ৰি এডমিশ্যন নটিছ যিটো আহিছে মই আপোনালোকক সেইদিনা ভিডিঅ'ত জনাইছিলোঁ, যদি চাইছিলে তেন্তে আপুনি নিশ্চয়কৈ জানিব পাৰিছে। সো এতিয়া কথা হ'ল যে বহুতে মোক সুধি আছিলে যে ইয়াৰে ৱেটিং লিষ্টত থকা কেণ্ডিডেটে ছিট পাবনে বা ছেকেণ্ড লিষ্ট আহিব নেকি। সো আজি সেই বিষয়ে কিছুমান তথ্য আলোচনা কৰিম আপোনালোকৰ সৈতে, চাই থাকোঁ ভিডিঅ'টো। আৰু বহুতো কেণ্ডিডেটে মোক সুধি আছিলে ইয়াৰ কল লেটাৰখন ডাউনলোড হোৱা নাই, লিংকটো বিচাৰি পোৱা নাই। সো মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তাৰ পৰা আপোনালোকে যদি দেখা পাইছে কল লেটাৰ, এই কল লেটাৰত ক্লিক কৰিলে আপোনালোকে লগ ইন কৰিব লাগিব, তাৰপিছতহে ডাউনলোড কৰিব পাৰিব। আৰু এইটো অকল তেওঁলোকেহে পাৰিব যিসকলৰ লিষ্টত নাম আছে, বাকী কেণ্ডিডেটে কিন্তু ইয়াতে নহ'ব। আৰু ইয়াতে লিষ্ট অফ ছিলেক্টেড কেণ্ডিডেট নাম সহ কেণ্ডিডেটৰ লিষ্ট বহুতে পাৰা নাই, ইয়াতে চাই আপোনালোকে চাব পাৰে যে লিষ্ট অফ ছিলেক্টেড কেণ্ডিডেট এইটো যিটো লিংক আছে ইয়াতে আপোনালোকে ক্লিক কৰিলে ডাউনলোড হৈ যাব। ডেছক্ৰিপশ্যনত লিংক আপোনালোকে পিছত পাই যাব পাৰোঁ, ভিডিঅ'টো আগত চাই ল'ব। ইয়াৰ ৰোল নাম্বাৰ ৱাইজ যিটো ৰিজাল্ট ঘোষণা কৰিছে ছিলেক্টেড কেণ্ডিডেটৰ ৰোল নাম্বাৰবোৰ, ইয়াতে আপোনালোকে প্ৰথমতে আনৰিজাৰ্ভ সকলো কেটেগৰীৰে আপোনালোকে এক্সট্ৰা এক্সট্ৰাকৈ দেখিবলৈ পাব। আৰু ইয়াতে চাওক, আৰু কেণ্ডিডেটৰ নামৰ লগতে তলৰ ফালে আপোনালোকে স্ক্ৰল কৰি যদি চাই ইয়াতে চাওক ৱেটিং লিষ্টতো কিন্তু কেণ্ডিডেটত ৰখা হৈছে। আৰু আপোনালোকে নিশ্চয় সকলোৱে জানে যে এইবাৰ ট'টেল ছিটৰ সংখ্যা হৈছে 450টা, আগৰ বছৰত 378 আছিল কিন্তু এইবাৰ 450টা, তাৰে ভিতৰত 269টা আছে আপোনালোকৰ পাৰ্মানেণ্ট, আৰু এইটো 181 না কেইটা বা আছিলে এনেকুৱা কিবা এটা আছিলে কণ্ট্ৰেকচুৱেল এনেকুৱা পোষ্ট ৰাখিছে। আৰু ইয়াতে আপোনালোকে ট'টেল চাওক, যদি আপোনালোকে ছিলেক্টেড কেণ্ডিডেটৰ নাম চাই ছিলেক্টেড আপোনালোকৰ ট'টেল নামটো আহিছে 450টা এইটো বাৰু, কিন্তু আপোনালোকে চাব যে ৱেটিং লিষ্টত আপোনালোকে চাওক আনৰিজাৰ্ভত ট'টেল ৱেটিং লিষ্টত থকা কেণ্ডিডেটৰ সংখ্যা হৈছে 23 গৰাকী, বাকী ই ডব্লিউ এছৰ 3 গৰাকী, আদাৰ বেকৱাৰ্ড অৰ্থাৎ অ' বি চিৰ 10 গৰাকী, তাৰপিছত যিটো আছে এছ চিৰ 3 গৰাকী, এছ টি প্লেনৰ ইয়াতে আপোনালোকৰ 4 গৰাকী আছে, আৰু এছ টি হিলছ এৰিয়াৰ বাবে ইয়াতে 2 গৰাকী। এনেকৈ মুঠ ইয়াতে ৱেটিং লিষ্টত থকা কেণ্ডিডেটৰ সংখ্যা হৈছে 45টা আৰু ছিট আছে ইয়াতে 450টা। এতিয়া কথা হৈছে যে মুঠ 45 গৰাকী অৰ্থাৎ 50ৰ ওচৰে ওচৰে কেণ্ডিডেট ইয়াতে ৱেটিং লিষ্টত ৰখা হৈছে, তেওঁলোকে ছিট পাব নে নাপায়। চাওক প্ৰথম কথাটো এইটো যে ইয়াৰ বাবে যিটো ছেকেণ্ড লিষ্ট, ডাইৰেক্টলি ছেকেণ্ড লিষ্ট ইয়াতে পাব্লিছ নহয়, কিন্তু হয় ইয়াতে যিসকল কেণ্ডিডেট ৱেটিং লিষ্টত আছে ৱেটিং লিষ্টত থকা কেণ্ডিডেটৰ কিছুমানেহে ছিট পাব। কেনেকৈ ছিট পাব আপোনালোক বুজাই দি আছোঁ। ট'টেল যিটো 450টা ছিট আছে, 450টাটো 450 গৰাকী কেণ্ডিডেট নাযায়, বহুতো কেণ্ডিডেটৰ অসুবিধাও থাকে বিভিন্ন, গতিকে 100% কেণ্ডিডেট যদি নাযায় বাকী তেনেহ'লে ছিটটো ভেকেণ্ট থাকি যাব, সেই হিচাপত ইয়াতে ৱেটিং লিষ্টত থকা কেণ্ডিডেটক ছিলেক্ট কৰা হ'ব। আৰু ইয়াৰ পিছত যিসকল কেণ্ডিডেটৰ নাম ছিলেক্ট কৰা হ'ব তেওঁলোকৰ নাম এক্সট্ৰাকৈ ৱেবছাইটত পাব্লিছ কৰা হ'ব, যেতিয়া পাব্লিছ কৰে মই আপোনালোকক নিশ্চয়কৈ জনাই দিয়াৰ চেষ্টা কৰিম। সো যদি আপোনালোকে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আগন্তুক ন'টিফিকেশ্যনৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব অতি সোনকালে। আৰু ইয়াৰ বাবে যিটো এডমিশ্যন প্ৰচেছটো শেষ হ'ব 5 আগষ্টলৈকে এডমিশ্যন প্ৰচেছটো চলিব। গুৱাহাটীত বাৰু এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই চেনিগুটি গুৱাহাটীৰ, কিন্তু শিলচৰটো আগৰ পৰা ষ্টাৰ্ট হৈ গৈছে। গুৱাহাটীৰটো 1 তাৰিখৰ পৰা 5 তাৰিখলৈকে চলিব, আপোনালোকে সকলোৱে নিশ্চয় গম পাইছে। চ' ইয়াৰ এডমিশ্যন প্ৰচেছ শেষ হোৱাৰ পিছতহে যিসকল ৱেটিং লিষ্টত আছে, যদি কোনোবা কেণ্ডিডেট নাযায় তেতিয়াহে ইয়াৰ পিছতহে তেওঁলোকে ইয়াতে নামবোৰ পাব। কাৰণ আগতে কনফাৰ্ম হ'ব লাগিব যে কোনসকল কেণ্ডিডেট বা কিমান কেণ্ডিডেট ইয়াৰ বাবে এডমিশ্যন ল'লে। যিসকল কেণ্ডিডেটে এডমিশ্যন নল'ব সেই ভেকেণ্ট থকা ছিটবোৰতহে ৱেটিং লিষ্টত থকা কেণ্ডিডেটৰ ইয়াতে ছিলেক্ট কৰা হ'ব। এতিয়া কথা হ'ল যে ৱেটিং লিষ্টত থকা কেণ্ডিডেটে যদি ছিলেকশ্যন বা ছিট পায় কেনেকৈ দিয়া হ'ব। চাওক কথাটো হ'ল এনেকুৱা যে যদি যিসকল কেণ্ডিডেটে ইয়াতে নাযাব তেওঁ যদি আনৰিজাৰ্ভ কেটেগৰীৰ পৰা হয় তেন্তে সেই ছিটটো আনৰিজাৰ্ভ কেটেগৰীৰ কেণ্ডিডেটকে দিয়া হ'ব মেৰিট ৱাইজ, প্ৰথমৰ পৰা ছেকেণ্ড বা থাৰ্ড এনেকৈ কেণ্ডিডেটে ইয়াতে চান্স পাব, ছিটটো পোৱাৰ চান্সটো বহুত বেছি থাকে। আৰু ইয়াৰ পিছত চাওক যদি এছ চি কেটেগৰীৰ পৰা নাযায় যিগৰাকী কেণ্ডিডেট নাযাব তাৰপিছত প্ৰথমগৰাকী যিজন কেণ্ডিডেট আছে তেওঁকহে এই ক্ষেত্ৰত প্ৰায়ৰিটিটো দিয়া হ'ব, বাকী কেটেগৰীবিলাকৰ ক্ষেত্ৰতো ছেম প্ৰচেছ। আৰু ছিটটো তেতিয়াহে পাব যদি কোনোবা কেণ্ডিডেট সেই কেটেগৰীৰ পৰা এডমিশ্যনটো নলয়। আৰু ইয়াৰ বাবে ক্লাছ ষ্টাৰ্ট হোৱাৰ ন'টিচটো এতিয়ালৈকে কোনো ধৰণৰ পাব্লিছ কৰা নাই। আগত এডমিশ্যন প্ৰচেছটো ক্লিয়াৰ হোৱাৰ পিছত আপোনালোকৰ মেবি জুলাই মাহটো শেষ হ'ল, আগষ্ট নাইবা ছেপ্টেম্বৰ ইয়াৰ মাজতে আপোনালোকৰ ক্লাছটো ইয়াতে ষ্টাৰ্ট কৰি দিব লাগে। ন'টিচ পাব্লিছ কৰিলে মই আপোনালোকক নিশ্চয়কৈ জনাই দিম। চ' যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয়কৈ লাইক এটা কৰি দিব আৰু নিজৰ ফ্ৰেণ্ডছৰ সৈতে নিশ্চয়কৈ শ্বেয়াৰ কৰিব। নিশ্চয়কৈ লগ পাম নতুন ভিডিঅ' এটাৰ মাজলৈ। আজিলৈ মানে সামৰিছোঁ, ধন্যবাদ।